কৰোঁ সকলো ভালে আছে। ৱেলকাম টু মাই চেনেল পৰিতাস ৱৰ্ল্ড। অকণমান গাটো বেয়া, মানে হাঁহিব চবেই। মোৰ ছেকেণ্ড ভেকচিন লৈ গা সঁচাকৈ বহুত বেয়া কৰিছে, মানে নাজানো কেলৈ। খালি মূৰৰ বিষ আছে, মোৰ গাটো এনেই কিবা দুৰ্বল লাগি আছে। তথাপিও মই অকণমান ওলাই যাওঁ, ঘৰত থকাৰ কাৰণে বেয়া লাগি আছে কাৰণে ওলাই যাওঁ। মানে মোৰ আচলতে কি হ'ল, আজি মই ভাবিলোঁ ৰাতি কিবা বিৰিয়ানী অলপ বনাম বুলি, কিন্তু এতিয়া দেখিছোঁ চাউলটো নাই, সেইটো কাৰণে মই লৈ আহোঁগৈ। আৰু ভাবিছোঁ আমাৰ ইয়াতে মানে দেৱালী পূৰা হেৰি হৈছে, একদম ওচৰতে হয় ন আমাৰ এইখিনিতে, আপোনাৰ পূৰা ধুনীয়াকৈ মানে লাইট চাইট কিবা কিবি লগোৱা নাই, দোকানবিলাক দেখাবলৈ অকণমান চেষ্টা কৰিম বুলি ভাবিছোঁ। অকণমান জাষ্ট 2-3 ঘণ্টা, কাৰণ মই সেইটো পূৰালৈ অকণমান সময় কাৰণেহে যাম অকণমান দূৰ। ভাবিলোঁ আপোনালোকক আমাৰ ওচৰ পাঁজৰখিনি অকণমান দেখুৱাই দিওঁ বুলি, কেনেকুৱা হয় দেৱালীত, কেনেকৈ মানে তেওঁলোকে প্ৰিপেৰেশ্যন কৰে বুলি। আৰু মেইন দেৱালী ভিডিঅ'টো দেখামেই, তথাপিও মই দেখাম বুলি ভাবিছোঁ। চাই থাকক ভিডিঅ'টো তেতিয়াহ'লে। বহুত বেছি দীঘলীয়া নকৰোঁ, খুব বেছি আপোনাৰ 4-3 মিনিট বা 5-6 মিনিটৰ ভিডিঅ' হ'ব এইটো। চাই থাকক তেতিয়াহ'লে। এইখিনি আমাৰ একেবাৰে ওচৰতে হয় দেখা পাইছোঁনে, ইমান ধুনীয়া ধুনীয়া দোকান, মানে গোটেই লাইটবিলাক আছে। আৰু ইয়াতে ফাকু নহয় চৰি ৰংগোলী হয় এইবিলাক, ইয়াতে ৰংগোলী মানুহে বহুত হেৰি কৰে। আৰু কাইলৈৰ পৰা ধনতেৰাছ হয়, কাইলৈৰ পৰাই ষ্টাৰ্ট কৰিব তেওঁলোকে। ইয়াতে ইমান ধুনীয়া ধুনীয়া লাইট লগাইছে, আৰু এইকেইদিন যে মই সদায় ওলাই ওলাই আহিছোঁ চাবলৈকে আহিছোঁ এনেকৈ কৰি পেলাই। আজিও এইখিনি গা বেয়া যদিও ওলাই আহিলোঁ, আৰু আপোনালোককো দেখাইছোঁ চব, ইমান ধুনীয়া হয় এইখিনি। একেবাৰে মানে আমাৰ কলনীৰ পৰা নামিয়ে হয় আচলতে, সেইকাৰণে এনেকৈ চাইও ভাল লাগে। আৰু ইয়ালৈ অহাৰ পিছৰ পৰাই মই মানে গোটেইখিনি কৈছোঁৱে ন আপোনালোকৰ ভিডিঅ'ত, যে মই ইয়ালৈ অহাৰ পৰাই বহুতখিনি বস্তু শিকিব পাৰিছোঁ, মানে ইহঁতৰ কালচাৰখিনি দেখিব পাৰিছোঁ, ভাল লাগে এইখিনি, সেইকাৰণে আপোনালোককো দেখাইছোঁ। জাষ্ট অকণমান দেখালোঁ আমাৰ ৰাস্তাটোত, মই এনেই দেখাব ট্ৰাই কৰিছিলোঁ, আপোনালোকে চাই ভাল পাব বুলি আশা ৰাখিছোঁ। আৰু মই কি কি আনিছোঁ আপোনালোকক দেখাইছোঁ। মই তেতিয়াৰ পৰা দেৱালী শ্বপিং কৰিয়ে আছোঁ। আৰু কেইটামান বস্তু দেখাওঁ হা, মই মানে আগতে ৰংগোলী আঁকিব নাজানিছিলোঁ, কিন্তু এইবাৰ মানে মই মানে এইবাৰ নহয় যেতিয়াৰ পৰা আহিছোঁ ইয়ালৈ তেতিয়াৰ পৰা মই ৰংগোলীবিলাক আঁকো মানে হা, সেইকাৰণে মই দেখাইছোঁ ৰং। মই মানে কিচেনত বহি লৈছোঁ পূৰা ৰংগোলী আঁকাৰ নহয়, মোৰ মানে হেৰিবিলাকো আছে, কি বুলি কয় আপোনাৰ এই যিবিলাক লাগে বস্তুবিলাকো আছে হা। ৰংগোলী মই আনিছোঁ ইমানমান কালাৰ্ছবিলাক, আৰু এইবিলাক কালাৰ্ছবিলাক মই ৰংগোলী আঁকিব নাজানো, আৰু মোৰ হাতো পূৰ নহয়, কিন্তু তথাপিও মই ইউটিউব চাই চাই কিবাবিলাক যিবিলাক লাগে নহয় ইনষ্ট্ৰুমেণ্টবিলাক, নাইবা চৰি ইনষ্ট্ৰুমেণ্ট বোলে যিবিলাক আপোনাৰ বস্তু লাগে, ধৰক খাল চাল বাতি চাতি লৈ মই কৰোঁ মানে। এইটো এটা কালাৰ আনিলোঁ, ভায়লেট কালাৰ, তাৰপিছতে য়েল্ল' কালাৰ, আৰু পিংক কালাৰ আৰু আনিছোঁ এইটো, এটা আছে গ্ৰীণ কালাৰ, এইটো অলপ লাইট ব্লু কালাৰ, আৰু এইটো ৰেড আনিছোঁ। তাৰপিছতে আৰু এটা বস্তু আনিছোঁ হোৱাইট কালাৰ, এইকেইটা কালাৰ মোৰ। আৰু এইখিনি হৈছে চাকি, তাতে কিমানকৈ নাজানো, ইয়াতে 12টা মানে 1 ডজনত 30 টকাকৈ লৈছে। আৰু এটা বস্তু আনিছোঁ, মই দেখুৱাই আছোঁ ৰ'ব হা, মই এনেকৈ কৰিয়ে দেখাই দিছোঁ দেই প্ৰকাশনত। এইবিলাক মানে কি হৈছে, ইয়াতে বেলেগ বেলেগ ধৰণৰ ডিজাইন দিয়া আছে ন, এই ডিজাইনবিলাক, এই ডিজাইনবিলাকৰ ওপৰত মানে এনেকৈ কালাৰ ছটিয়াই দিলে হৈ যায়। মই এনেকুৱা এটাও লৈ আহিছোঁ ইয়াতে ভিতৰত ভৰাই পেলাই হেৰি কৰিবৰ কাৰণে। এইকেইটা যোৱাবাৰে কিনা হাজবেণ্ডে কিনি দিছে, এইটো মই যোৱাকালি লৈ আহিছোঁ। আৰু এইটো এইখিনি দি ভৰাব লাগে ৰংগোলীটো, আৰু এনেকৈ কৰি পেলাই আঁকিব পাৰে। মই সেইবিলাক ঘূৰি ফুৰিছোঁ। আৰু মই আজি কি আজিতো আনিব গৈছিলোঁ আচলতে, মই বিৰিয়ানী হেৰি কি বুলি কয় চাউল, বিৰিয়ানী চাউল আনিব গৈছিলোঁ। তাৰপিছতে এইটো এটা আনিলোঁ, এইটো ইয়াৰ ভিতৰত এনেকৈ লাইট লগাই দিবলৈ, সেইটো কিমান লৈছে গম পায়, আমাৰ তাতে কিমান লৈ গম নাপাওঁ। ইয়াতে প্ৰথমতে 150 কৈছিলে, মই মানে 120 টকাত আনিলোঁ। ইয়াতকৈ ডাঙৰ ডাঙৰো পায়, কিন্তু বেছি ডাঙৰ লগাবলৈ মন কৰা নাই, ইমান চিম্পলকৈ লগাবলৈ মন গৈছে। আৰু সৰু সৰু লাইটছবিলাক সেইবিলাক মই নাজানিম আনিবৰ বাবে, চ' এখেতে যদি আনিব। আৰু হৈছে আমাৰ তাতে চাকি দিবেই যিহেতুকে, সেইটো কাৰণে সেইটো হয় নে নহয় চিয়'ৰ নহয় অনাটো। আৰু আজি মই বহুত দিনৰ মূৰত মানে বজাৰ কৰিব গৈছোঁ নহয়, আজি মই একদম মিঠাতেলৰ দাম দেখি চক খাই গ'লোঁ। সাধাৰণতে কি হয়, মই সদায় মিঠাতেলৰ চাকিয়ে দিওঁ, আগৰ পৰা মিঠাতেলৰ চাকিয়ে দি আহিছোঁ, বা এতিয়া গোসাঁই সেৱা কৰোঁতেও মিঠাতেলৰ চাকিয়ে দিওঁ। মিঠাতেলৰ 1 লিটাৰ এটা চাই আহিছোঁ, ভাড়া নহয় হা কিহৰ
আছিল এক্সেক্টলি মই পাহৰি থাকিলোঁ। প্ৰগ্ৰাম মোৰ লগত আছেই সেইটো। আপোনালোকে চাগে ভাবিছে ন কিনো দেখাইছে নহয়, মানে তথাপিও মই কৈছোঁ এইটো কিবা কচ্ছি ঘানি বুলি এনেকৈ তেল এটা আছে, তেল সেইটো হ'ল বাৰু। মাষ্টাৰ্ছ বুলি এটা কেম্প আছে, ভাল হয় খাবলৈ তেলটো ইয়াতে। এইটোৰ দাম এতিয়া কিমান আছিলে, এইটো আছিলে এতিয়া আপোনাৰ 230 টকা নহয়, আজি দেখি আহিছোঁ আপোনাৰ 245 নে কিমান। মই সেইকাৰণে সেইটো তেল নানিলোঁ। মানে মই আচলতে কি হয়, সাধাৰণতে ৰিফাইণ্ড তেল বেছিকৈ খাওঁ, মানে তেলটো মই মাছ ভাজিলেহে আনো, নহ'লে সৰু সৰু এনেকৈ তেলৰ বটল লৈ আহোঁ ভগৱানৰ ওচৰত দিবলৈ। আজি মই এটা বস্তু দেখিলোঁ, আপোনালোকে হয়তো জানিবও পাৰে কিন্তু মই নাজানিছিলোঁ আগতে কথাটো। এইটো এটা তেল, তেলটো কিবা ডিপ শক্তি হয়, কিন্তু এইটো অকল আপোনাৰ দিয়া জ্বলাবৰ কাৰণে নাইবা লেম্পত দিবৰ কাৰণে বুলিয়ে দিছে, সেইটো কাৰণে মই লৈ আহিলোঁ। কেৰাচিন তেল নহ'লেই হয়, এইটোকে এইবাৰ মই মানে দি চাব লাগিব দেৱালীৰ কাৰণে। এইটো জ্বলিব বুলি কৈছে, মই সুধি আহিছোঁ, মই বোলো তেওঁ কৈছে মেডাম জি এইটো দিয়া কেলি হে এনেকৈ বুলি কৈছে, সেইকাৰণে লৈ আহিছোঁ। এইটো নাম 185, এটলিষ্ট 245 টকাতকৈতো 185টো কমেই হয় ন, বেলেগ বজাৰ কৰিছোঁ একেবাৰে ভাবি ভাবি একদম গা চা ফুৰি যায়গৈ আজিকালি যিমান দাম হৈছে বস্তুবিলাক। আৰু এইটো যেতিয়া লগাম দেৱালী দিনাখন দেখাম আৰু কেনেকুৱা লাগিছে জনাব আপোনালোকে। আৰু মই এনেই অকণমান ৰাস্তা দেখাব ট্ৰাই কৰিছিলোঁ চাব বুলি, আশা ৰাখিলোঁ ভিডিঅ'টো আৰু বেছি আগনবঢ়াওঁ ভিডিঅ'টো। তেতিয়াহ'লে এতিয়ালৈকে বাই বাই, আৰু আপোনালোকে যদি ভিডিঅ'টো ভাল পায় তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। বাই।